Hi friends, পুনৰটা জব আপডেট ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছো। পুনৰ কেইটামান নতুন প্ৰাইভেট জবৰ আপডেট লৈ আহিছো। আজি বহুকেইটা ভাল পোষ্ট লৈ আহিছো। গতিকে ভিডিঅ'টো কোনো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব। 1 নম্বৰ পোষ্টটো হৈছে আৰ্জেন্টলি ৰিকুৱেষ্ট ইন 3-star হোটেল পুলিচ বজাৰ শিলং। শিলঙৰ পুলিচ বজাৰত থকা এখন 3-star হোটেলৰ কাৰণে পোষ্ট মুকলি কৰা হৈছে কেইবাটাও। ইয়াৰ কাৰণে এক্সপেৰিয়েন্স কেণ্ডিডেট বিচৰা হৈছে। প্ৰথমৰ পোষ্টটো হৈছে একাউন্টেন্ট, Second post হৈছে কন্টিনেন্টাল চেফ, হাউসকিপিং মেনেজাৰ আৰু জেনেৰেল মেনেজাৰ। টোটেল 4টা পোষ্ট মুকলি কৰা হৈছে। পোষ্টটো মুকলি কৰিছে শিলঙত। যদি কোনোবা ইন্টাৰেষ্টেড হয় শিলঙত জব কৰিবৰ বাবে, ইয়াতে এটা WhatsApp নম্বৰ দিয়া হৈছে 7808117713। এই নম্বৰটোৰ যোগেৰে WhatsAppতে আপোনালোকৰ আপডেটেড ৰিজিউমখন সেন্ড কৰি পোষ্ট কেটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। ইয়াৰ লাষ্ট ডেট মেনশন কৰা হোৱা নাই। যদি পোষ্ট কেটা শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউ কাৰণে যোগাযোগ কৰা হ'ব। ইয়াৰ পিছতে আজি 2 নম্বৰ পোষ্টটো হৈছে এক্সিটিং কেয়াৰ অপৰচুনিটি ইন দা হস্পিটেলিটি ইণ্ডাষ্ট্ৰি, এ ৰিনোৱেড গ্ৰুপ অফ হোটেল এণ্ড ৰিজৰ্ট ইন সিকিং টেলেন্টেড প্ৰফেশ্যনেল টু জইন দেয়াৰ ডাইনামিক টিম। পোষ্টটো মুকলি কৰা হৈছে হোটেল এণ্ড ৰিজৰ্টৰ ফালৰ পৰা। পোষ্টসমূহ হৈছে ফ্ৰণ্ট অফিচ, সেকেন্ড পোষ্ট আছে F&B, প্ৰডাকশন এণ্ড সাৰ্ভিস, হাউসকিপিং আৰু মাৰ্কেটিং এক্সিকিউটিভ। টোটেল 4টা পোষ্ট মুকলি কৰা হৈছে। ইয়াৰ কাৰণে হস্পিটেলিটি ইণ্ডাষ্ট্ৰি এণ্ড হেভ এ ৰেলিভেন্ট এক্সপিৰিয়েন্স বিচৰা হৈছে। যদি পোষ্টসমূহৰ কাৰণে ইন্টাৰেষ্টেড হয় ইচ্ছুক প্ৰাৰ্থীসকলে এটা যোনটো কন্টেক্ট নম্বৰ দিয়া হৈছে 8016958890 এই নম্বৰটোৰ যোগেৰে আপোনালোকৰ আপডেটেড ৰিজিউমখন সেন্ড কৰি পোষ্ট কেটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। পোষ্ট কেটাৰ লাষ্ট ডেট মেনশন কৰা হোৱা নাই। যদি পোষ্ট কেটা শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউ কাৰণে যোগাযোগ কৰা হ'ব। ইয়াৰ পিছতে আজি 3 নম্বৰ পোষ্টটো হৈছে wanted a experienced marketing officer for a diagnostic center। তো ডায়াগনষ্টিক চেণ্টাৰ ফালৰ পৰা গুৱাহাটীত পোষ্ট মুকলি কৰা হৈছে। এক্সপেৰিয়েন্স থকা মাৰ্কেটিং অফিচাৰ বিচাৰিছে। কন্টেক্ট ৰেপিকিউৰ ডায়াগনষ্টিক বৰা সাৰ্ভিস গুৱাহাটী। এটা যোনটো এড্ৰেছ মেনশন কৰা হৈছে এই এড্ৰেছত আপোনালোকে কাম কৰিব লাগিব। যদি পোষ্টটোৰ কাৰণে ইন্টাৰেষ্টেড হয় এটা যোনটা কন্টেক্ট নম্বৰ দিয়া হৈছে দুটাকৈ, এই নম্বৰ কেইটাত যোগাযোগ কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। 8826799108 আনটো হৈছে 9435040260। এই নম্বৰ কেইটাত যোগাযোগ কৰি আপোনালোকে পোষ্টৰ বিষয়ে যদি ইয়াতকৈ অধিক আৰু কিবা জানিব বিচাৰে সকলোখিনি ভালদৰে জানি ল'ব পাৰিব। পোষ্টটো লাষ্ট ডেট মেনশন কৰা হোৱা নাই। যদি পোষ্টটো শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউ কাৰণে যোগাযোগ কৰা হ'ব। ইয়াৰ পিছতে আজি 4 নম্বৰ পোষ্টটো হৈছে ৰিকুৱেষ্ট ফৰ এ ৰেপুটেড আই হস্পিটেল ইন গুৱাহাটী। গুৱাহাটীত থকা এখন ৰেপুটেড চকু হস্পিটেলৰ ফালৰ পৰা পোষ্ট মুকলি কৰা হৈছে। প্ৰথমৰ পোষ্টটো হৈছে ফ্ৰণ্ট ডেস্ক এক্সিকিউটিভ। এই বিভাগত 2টা পোষ্ট মুকলি কৰিছে। জব ৰোলটো হৈছে কোৱালিফিকেশ্যন গ্ৰেজুৱেট বিচাৰিছে উইথ বেসিক কম্পিউটাৰ নলেজ বিচৰা হৈছে। ফ্লুৱেণ্ট ইন ইংলিছ, হিন্দী, আছামিজ। ইংৰাজী, হিন্দী আৰু অসমীয়া ভালদৰে জনা হ'ব লাগিব, এই তিনিটা লেংগুৱেজ। সেকেন্ড পোষ্টটো হৈছে OPD এছিষ্টেণ্ট। এই বিভাগত 2টা পোষ্ট মুকলি কৰা হৈছে। ইয়াৰ কাৰণে কোৱালিফিকেশ্যন হায়াৰ সেকেন্ডাৰী পাছ বিচৰা হৈছে। হায়াৰ সেকেন্ডাৰী পাছ হ'লে পোষ্টটোৰ কাৰণে আবেদন কৰিব পাৰিব। ইয়াৰ পিছৰ পোষ্টটো হৈছে অপটিকেল ষ্ট'ৰ এছিষ্টেণ্ট। এই বিভাগত 2টা পোষ্ট মুকলি কৰা হৈছে। ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতা হায়াৰ সেকেন্ডাৰী পাছ বিচাৰিছে, লগতে বেসিক কম্পিউটাৰ নলেজ বিচৰা হৈছে। পোষ্টসমূহৰ কাৰণে স্যালাৰি নিগেটিবল, কিমান টকাকৈ দৰমহা দিয়া হ'ব ইয়াতে একো মেনশন কৰা হোৱা নাই। যথেষ্ট পৰিমাণৰ এটা ভাল স্যালাৰি দিয়া হ'ব। যদি পোষ্টসমূহৰ কাৰণে ইন্টাৰেষ্টেড হয় অতি সোনকালে আবেদন কৰি ল'ব পাৰিব। ইয়াতে এটা মেইল দিয়া হৈছে, তাতে আপোনালোকৰ আপডেটেড বায়োডাটা সেন্ড কৰি পোষ্ট কেটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। ফিচাৰ কেন অলসো এপ্লাই। এই পোষ্টসমূহৰ কাৰণে ফিচাৰ সকলেও আবেদন কৰিব পাৰিব। যিসমূহৰ একো এক্সপিৰিয়েন্স নাই, কোনো ধৰণৰ এক্সপিৰিয়েন্স নাই, সেই সকল কেণ্ডিডেটেও এই পোষ্টসমূহৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। ইয়াতে এটা WhatsApp নম্বৰ দিয়া হৈছে 6901224220। এই নম্বৰটোৰ যোগেৰে WhatsAppত আপোনালোকৰ আপডেটেড বায়োডাটা সেন্ড কৰিও পোষ্ট কেটাৰ কাৰণে আবেদন কৰিব পাৰিব। পোষ্ট কেটাৰ লাষ্ট ডেট মেনশন কৰা হোৱা নাই। যদি পোষ্ট কেটা শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউ কাৰণে যোগাযোগ কৰা হ'ব।
সো বন্ধু বান্ধৱীসকল এইখিনিতে আপোনালোকৰ কাৰণে এটা সৰু ৰিকুৱেষ্ট যদি আপুনি আমাৰ চেনেলত নতুনকৈ আহিছে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবলৈ একেবাৰে নেপাহৰিব আৰু ভিডিঅটো যদি চাই ভাল পায় ভিডিঅটো লাইক শেয়াৰ কৰি দিব ইয়াৰ পিছতে আজি 5 নম্বৰ পোষ্টটো হৈছে আৰ্জেন্টলি ৰিকুৱেড ইন গুৱাহাটী ফালৰ পৰা পোষ্ট মুকলি কৰা হৈছে জব টাইপ ৱৰ্ক পাৰ্ট টাইম জব পোষ্টটো আপোনালোকে পাৰ্ট টাইম কৰিব পাৰিব ডিউটি টাইমটো হৈছে ইভিনিং 5টাৰ পৰা 9টা বজালৈকে ডিউটি কৰিব লাগে ইয়াৰ কাৰণে দৰমহা দিয়া হ'ব 12000 পৰা 15000 টকা প্ৰতি মাহে যদি পোষ্টৰ কাৰণে ইন্টাৰেস্টেড হয় এটা যোনটো কন্টাক্ট নম্বৰ দিয়া হৈছে 9864063919 এই নম্বৰটো যোগাযোগ কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লগতে পোষ্টৰ বিষয় আবেদন কৰা আগতে গুটেখিনি ভালদৰে ভেৰিফিকেশন কৰি ল'ব এটা যোনটো কন্টাক্ট নম্বৰ দিয়া হৈছে এই নম্বৰটো যোগাযোগ কৰি গুটেখিনি ভালদৰে ভেৰিফিকেশন কৰিহে পোষ্টৰ কাৰণে আবেদন কৰি ল'ব ইয়াৰ পিছতে আজি 6 নম্বৰ পোষ্টটো হৈছে Manufacturing Co needs experienced candidate. Manufacturing company ফালৰ পৰা পোষ্ট মুকলি কৰিছে experienced candidate বিচৰা হৈছে প্ৰথমৰ পোষ্টটো হৈছে ইলেক্ট্ৰিকেল মেকানিকেল ইঞ্জিনিয়াৰ ইয়াৰ কাৰণে স্যালাৰি 10 লাখ কে দিয়া হ'ব পাৰ এনুৱেল ইনকাম আপোনালোকে পাই যাব সেকেন্ড পোষ্টটো হৈছে কোৱালিটি মেনেজাৰ ইয়াৰ কাৰণে স্যালাৰি 10 লাখ পাৰ এনুৱেল ইনকাম পাই যাব তাৰ পিছতে আছে সেলস কোঅৰ্ডিনেটৰ MIS তাৰ পিছতে আছে একাউন্টস মেনেজাৰ আৰু সেলস ইঞ্জিনিয়াৰ ইয়াৰ কাৰণে 6 লাখ কৈ পাৰ এনুৱেল ইনকাম দিয়া হ'ব যদি পোষ্টসমূহৰ কাৰণে ইন্টাৰেস্টেড হয় এটা যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড ৰিজিউমখন সেন্ড কৰি পোষ্টসমূহৰ কাৰণে আবেদন কৰি ল'ব পাৰিব পোষ্টটোৰ লাষ্ট ডেট মেনশন কৰা হোৱা নাই যদি পোষ্টসমূহ শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে আজি 7 নম্বৰ পোষ্টটো হৈছে পোষ্ট সেলস এণ্ড বিলিং এক্সিকিউটিভ বিভাগত পোষ্ট মুকলি কৰিছে ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতা হাই সেকেন্ডাৰী পাস উইথ কম্পিউটাৰ নলেজ বিচৰা হৈছে তো পোষ্টটো মুকলি কৰা হৈছে সেলস আৰু বিলিং এক্সিকিউটিভ বিভাগত হাই সেকেন্ডাৰী পাস হলে পোষ্ট দুটাৰ কাৰণে আবেদন কৰিব পাৰিব কিন্তু কম্পিউটাৰ নলেজো থাকিব লাগিব লোকেশন ধিং আৰু নগাঁৱত পোষ্ট দুটা মুকলি কৰা হৈছে তো যিসকলে নগাঁও পোষ্ট বিচাৰি থাকে যদি আপোনালোকে ইন্টাৰেস্টেড হয় এই পোষ্টটো কাৰণে আবেদন কৰিব পাৰে ধিঙতো মুকলি কৰা হৈছে নগাঁও টাউনতো পোষ্টটো মুকলি কৰা হৈছে স্যালাৰি 10 পৰা 15000 টকা প্ৰতি মাহে দিয়া হ'ব এক্সপেৰিয়েন্স 1 পৰা 2 বছৰ এক্সপেৰিয়েন্স বিচৰা হৈছে যদি পোষ্ট দুটাৰ কাৰণে ইন্টাৰেস্টেড হয় এটা যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড সিভিখন সেন্ড কৰি দিব ইয়াৰ লাষ্ট ডেটটো দিয়া হৈছে 16 ছেপ্টেম্বৰলৈকে পোষ্ট কেইটা যদি শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে আজি 8 নম্বৰ পোষ্টটো হৈছে ফ্লিপকাৰ্টৰ ফালৰ পৰা ডিব্ৰুগড়ত পোষ্ট মুকলি কৰিছে ৱৰ্ক লোকেশন হৈছে ডিব্ৰুগড় লোকেল ক্যান্ডিডেট উইল বি প্ৰিফেড তো ইয়াতে যদি লোকেল ক্যান্ডিডেট সকলে আবেদন কৰে তেওঁলোকক প্ৰিফেড দিয়া হ'ব পোষ্টটো মুকলি কৰিছে CX বুদ্ধি কাস্টমাৰ এক্সপেৰিয়েন্স এক্সিকিউটিভ কোৱালিফিকেশন BE BTech এণ্ড any PG বিচাৰিছে জব ডেসক্ৰিপচন খিনি ইয়াতে দিয়া হৈছে কেনেকুৱা ধৰণৰ কি ক্ৰাইটেৰিয়া লাগিব গুটে ডেসক্ৰিপচন 7টা পইণ্ট দিয়া হৈছে গুটে 7টা পইণ্ট আপোনালোকে ভালদৰে পঢ়ি চাই ল'ব যদি আপোনালোকৰ ক্ৰাইটেৰিয়া লগত মিলে পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব পোষ্টৰ কাৰণে আবেদন কৰিবলৈ ইয়াতে এটা মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড সিভিখন সেন্ড কৰি দিব আৰু যেতিয়া আপোনালোকে এই মেইলত সিভি সেন্ড কৰিব তাতে যোনটো সাবজেক্ট লাইন আছে সাবজেক্ট লাইনত আপোনালোকে CX বুদ্ধি ডিব্ৰুগড় বুলি এই গুটে লাইনটো মেনশন কৰি দিব ইয়াৰ লাষ্ট ডেট দিয়া হৈছে 16 ছেপ্টেম্বৰলৈকে পোষ্টটো যদি শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে আজি 9 নম্বৰ পোষ্টটো হৈছে we are currently seeking qualified teacher who can teach general studies GS CCAST and general English for state competitive exam পোষ্টটো মুকলি কৰা হৈছে জেনেৰেল ষ্টাডিজ পঢ়াব পৰাকৈ শিক্ষক বিচাৰিছে কোৱালিফাইড টিচাৰ বিচৰা হৈছে আৰু জেনেৰেল ইংলিশ পঢ়াব পৰাকৈ শিক্ষক বিচাৰিছে ষ্টেট কম্পিটিটিভ এক্সামৰ কাৰণে প্ৰিপাৰেচন কৰিব পৰাকৈ অল এক্সপেনশন ফৰ লোডিং এণ্ড ফুডিং উইল বি ব্ৰন বাই দা মেনেজমেণ্ট তো ইয়াৰ কাৰণে থকা আৰু খোৱা আপোনালোকক ফ্ৰী দিয়া হ'ব স্যালাৰি ষ্টাৰ্টিং আপোনালোকক স্যালাৰি 20 পৰা 25000 টকা প্ৰতি মাহে দিয়া হ'ব ইয়াৰ কাৰণে টিচিং এক্সপেৰিয়েন্স বিচৰা হৈছে মিনিমাম 1 পৰা 2 বছৰ কোচিং ইনষ্টিটিউটত টিচিং কৰা এক্সপেৰিয়েন্স বিচৰা হৈছে জব লোকেশনটো হৈছে ইটানগৰ অৰুণাচল প্ৰদেশত এই পোষ্টটো মুকলি কৰিছে যদি পোষ্টৰ কাৰণে ইন্টাৰেস্টেড হয় এটা যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি দিব
আৰু এটা কন্টেক্ট নম্বৰ দিয়া হৈছে যদি পোষ্টটোৰ বিষয়ে ইয়াতকৈ অধিক আৰু কিবা জানিব বিচাৰে 8876501188 এই নম্বৰটোত যোগাযোগ কৰি সকলোখিনি ভালদৰে জানি ল'ব পাৰিব পোষ্টটোৰ লাষ্ট ডেট মেনশ্যন কৰা হোৱা নাই যদি পোষ্টটো শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে আজি 10 নম্বৰ পোষ্টটো হৈছে 100% জব অপৰচুনিটি ফৰ মেডিকেল ৰিপ্ৰেজেন্টেটিভ আফটাৰ এ শৰ্ট ট্ৰেইনিং পোষ্টটো মুকলি কৰা হৈছে মেডিকেল ৰিপ্ৰেজেন্টেটিভ ইয়াৰ কাৰণে যদি আবেদন কৰিব বিচাৰে আপোনালোকে এটা শৰ্ট ট্ৰেইনিং মাৰিব লাগিব শিক্ষাগত অৰ্হতা গ্ৰেজুৱেচন কৰা কেণ্ডিডেটসকলে আবেদন কৰিব পাৰিব যোনসকলে গ্ৰেজুৱেচন কমপ্লিট কৰিলে ইয়াৰ কাৰণে এজ লিমিট 25 ইয়াৰ্স বিচৰা হৈছে যদি পোষ্টটোৰ কাৰণে ইন্টাৰেষ্টেড হয় এটা দুটাকৈ কন্টেক্ট নম্বৰ দিয়া হৈছে 9508366076 আনটো হৈছে 7578998587 এই নম্বৰটোত যোগাযোগ কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লগতে পোষ্টটোৰ বিষয়ে যদি ইয়াতকৈ অধিক আৰু কিবা জানিব বিচাৰে সকলোখিনি এই নম্বৰটোত যোগাযোগ কৰি ভালদৰে জানি ল'ব পাৰিব পোষ্টটোৰ লাষ্ট ডেটটো মেনশ্যন কৰা হোৱা নাই যদি পোষ্টটো শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে আজি 11 নম্বৰ পোষ্টটো হৈছে urgently require the following manpower for a plywood manufacturing industry based in Guwahati for the following HQ of Assam অসমৰ হেডকোৱাৰ্টাৰত এই পোষ্টসমূহ মুকলি কৰা হৈছে গুৱাহাটীত পোষ্ট মুকলি কৰিছে প্লাইউড মেনুফেকচাৰিং ইণ্ডাষ্ট্ৰি ফালৰ পৰা পোষ্টসমূহ মুকলি কৰা হৈছে প্ৰথমৰ পোষ্টটো হৈছে সেলছ অফিচাৰ জব লোকেশন হৈছে নগাঁও মিডল আসাম ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতা বিচাৰিছে গ্ৰেজুৱেট এক্সপেৰিয়েন্স শাল হেভ 3 পৰা 5 বছৰ ওয়াৰ্কিং এক্সপেৰিয়েন্স বিচৰা হৈছে বিল্ডিং মেটেৰিয়েলছ প্লাইউড লেমিনেটেডছ WPC TMT সিমেন্টছ পেইন্টছ পাইপছ এটসেট্ৰা তো এইখিনিৰ পৰা 3 পৰা 5 বছৰ এক্সপেৰিয়েন্স বিচৰা হৈছে ইয়াৰ কাৰণে ডমিসাইল অফ আসাম অসমতে থকা ক্যান্ডিডেট হ'ব লাগিব দৰমহা 3,60,000 টকা পাৰ এনুৱেল ইনকাম আপোনালোকক দিয়া হ'ব ফিক্স স্যালাৰি ক্যান্ডিডেট ক্যান আৰ্ন ইনসেন্টিভ প্লাস বোনাস প্লাস DA এটসেট্ৰা তো যথেষ্ট পৰিমাণে এটা ভাল স্যালাৰি লগতে ইনসেন্টিভ বোনাস DA এইখিনি আপোনালোকক বেনিফিট দিয়া হ'ব সেকেন্ড পোষ্টটো হৈছে সেলছ অফিচাৰ ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতা গ্ৰেজুৱেট বিচাৰিছে ইয়াৰ কাৰণে এক্সপেৰিয়েন্স 3 পৰা 5 বছৰ ওয়াৰ্কিং এক্সপেৰিয়েন্স বিচৰা হৈছে বিল্ডিং মেটেৰিয়েলছ প্লাইউড লেমিনেটেডছ WPC TMT সিমেন্টছ পাইপ পেইন্টছ এটসেট্ৰা তো এইখিনিৰ ওপৰত 3 পৰা 5 বছৰ ওয়াৰ্কিং এক্সপেৰিয়েন্স বিচৰা হৈছে তো এই পোষ্টৰ কাৰণেও ডমিসাইল অফ আসামৰ হ'ব লাগিব দৰমহা 3.60 লাখ পাৰ এনুৱেল ইনকাম ইয়াৰ লগতে ইনসেন্টিভ বোনাস DA দিয়া হ'ব জব লোকেশন হৈছে তিনচুকীয়া হেডকোৱাৰ্টাৰ সেকেন্ড পোষ্টটো তিনচুকীয়া হেডকোৱাৰ্টাৰত মুকলি কৰা হৈছে জব লোকেশন যদি আপোনালোকে এনেকুৱা লোকেশনত পোষ্ট বিচাৰি আছিলে বহুত ভাল পোষ্ট মুকলি কৰা হৈছে যদি ইন্টাৰেষ্টেড হয় অতি সোনকালে আবেদন কৰি ল'ব ইয়াতে এটা মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড সিভিখন সেন্ড কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব Please note, we are not manpower consultancy. The ad is published on behalf of the company Kamlang Show and Bheni Mill Private Limited. To a company Private Limited or ফালৰ পৰা পোষ্ট মুকলি কৰা হৈছে not manpower consultancy job. পোষ্টৰ কাৰণে যদি ইন্টাৰেষ্টেড হয় অতি সোনকালে আবেদন কৰি ল'ব আপোনালোকৰ CV সমূহ ইমেইলত সেন্ড কৰি ইয়াৰ লাষ্ট ডেট দিয়া হৈছে 16 ছেপ্টেম্বৰলৈকে পোষ্টকেটা যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে আজি 12 নম্বৰ পোষ্টটো হৈছে ওয়াৰ্ক ফ্ৰম হোম ভেকেন্সি ফৰ ৰিটায়াৰ্ড পাৰসন হাউসৱাইফছ ফৰ গুৱাহাটী পোষ্টটো মুকলি কৰা হৈছে গুৱাহাটীত ওয়াৰ্ক ফ্ৰম ঘৰতে থাকি কৰিব পাৰিব এই পোষ্টটো ৰিটায়াৰ্ড পাৰসন আৰু হাউসৱাইফ সকলৰ কাৰণে মুকলি কৰা হৈছে স্যালাৰি 50,000 টকা প্ৰতি মাহে স্যালাৰি দিয়া হ'ব প্লাস PF প্ৰভিডেন্ট ফাণ্ড যোনটো ইনফ্লুৱেঞ্চ আছে সেই ইনফ্লুৱেঞ্চটো পাই যাব ইয়াতে এটা কন্টেক্ট নম্বৰ দিয়া হৈছে যদি পোষ্টটোৰ কাৰণে ইন্টাৰেষ্টেড হয় 7002187521 এই নম্বৰটোত যোগাযোগ কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লগতে পোষ্টটোৰ বিষয়ে যদি ইয়াতকৈ অধিক আৰু কিবা জানিব বিচাৰে সকলোখিনি ভালদৰে জানি ল'ব পাৰিব ইয়াৰ লাষ্ট ডেট মেনশ্যন কৰা হোৱা নাই যদি পোষ্টটো শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে আজি 13 নম্বৰ শেষৰ পোষ্টটো হৈছে উজীৱন স্মল ফাইনেন্স বেংকৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে লোন অফিচাৰৰ বিভাগত হাউস লোন অফিচাৰৰ বিভাগত পোষ্ট মুকলি কৰা হৈছে
ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতা মিনিমাম গ্ৰেজুৱেট বিচাৰিছে এক্সপিৰিয়েন্স 2 বছৰ ইন সেলস এণ্ড ডকুমেন্টেশন অফ এসিস্টেন্ট লোনৰ ওপৰত এক্সপিৰিয়েন্স বিচৰা হৈছে at last 1 year housing loan home loan loan against property mortgage loan sales in NBFC or bank or HFC ওপৰত এক্সপিৰিয়েন্স 1 বছৰ বিচৰা হৈছে জব লোকেশন সমূহ হৈছে অসমত নগাঁও আৰু ৰহাত মুকলি কৰিছে উৰিষ্যাত সম্বলপুৰ শহীদনগৰ ভুৱনেশ্বৰ আৰু ঝাৰখণ্ডত ৰাঞ্চি সাক্ষী আদিত্যপুৰ জামতাপুৰ আৰু বিহাৰত ভাগলপুৰ সগুনা মোৰ তো এই সমূহ লোকেশনত পোষ্ট মুকলি কৰা হৈছে যদি ইন্টাৰেস্টেড হয় অতি সোনকালে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড ৰিজিউমখন সেন্ড কৰি দিব ইয়াৰ লাষ্ট ডেট দিয়া হৈছে 16 সেপ্টেম্বৰ লৈকে পোষ্টটো যদি শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব সো বন্ধু বান্ধৱীসকল এইকেইটা আছিল আজি আপোনালোকৰ কাৰণে লৈ অহা প্ৰাইভেট জবৰ আপডেট আশা কৰো ভিডিওটো চাই আপোনালোকে উপকৃত হ'ব ভিডিওটো চাই যদি ভাল পায় ভিডিওটো গৈ লাইক আৰু শেয়াৰ কৰি দিবলৈ একেবাৰে নেপাহৰিব আমাৰ চেনেলত যদি আপুনি প্ৰথমবাৰ ভিজিট কৰিছে চেনেলটো সাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব আমাৰ চেনেলৰ এনে ধৰণৰ প্ৰাইভেট জবৰ আপডেটৰ নটিফিকেশন সমূহ প্ৰতিদিনে পাই থাকিবৰ কাৰণে আৰু এই পোষ্টসমূহ আবেদন কৰাৰ বাবদ আপোনালোকক যদি কিবা ফিজ পে কৰিব লাগে বুলি কয় এটকাও ফিজ পে নকৰিব আজিলৈ মানে পুনৰ এটা জব আপডেট ভিডিওৰ সৈতে লগ পাম অহাকালিলৈ